IPL or Hopta the Hongskron or Dukon Kel Guwahati Punhara Meet Rajasthan Royals Bonam Kings 11 Punjab Uno Smith Rajasthan Royals Bonam Kolkata Knight Riders Duyokon Kelor Babe Hompuno Rupe Hazu Guwahati Kelpotar Eber Kelot Nisnis Dollar Kelsabole Guwahati Ahibo Shahrukh Khan Aru Priti Zinta বলিউডৰ দুই তারকাৰ গুৱাহাটী আগমনৰ সম্ভাৱনা ব্যক্ত কৰিলে এছচিৰ সভাপতি বিধায়ক তৰংগ গগৈয়ে এটো মতো জনোৱা নাই কিন্তু আমি মাকো কওঁ যে আমি ইমান ধুনীয়াকে প্ৰিপেয়াৰ কৰি ৰাখিছো লঞ্চ বিলাক যদি প্ৰেজেন্টাও হয় শাহৰুখ খান হয় তেখেতে নিজে কৈ যাব যে শাহৰুখ খানে কলকাতাৰ নিজৰ দুটো তেখেতে লঞ্চ তাতকৈ চাগে আমাৰ লঞ্চ বেছি ভাল এটো মুহূৰ্তত বা প্ৰেজেন্টা যে পঞ্জাৱৰ যে লঞ্চ তাতকৈ চাগে বেছি ভাল কাৰণ এই কথাখিনি মই নহয় ৰেশনলজি কৰ্তৃপক্ষ টেকনলজি সিনিয়ৰ মানুহসকলে গোটেই ভাৰতত ঘূৰি আছে আহি আমাক কৈছে আপোনালোকে এবাৰ কিন্তু বহুত ভালকৈ লঞ্চ কিতাপ বনাইছে চাগে এনেকুৱা ভাল লঞ্চ গোটেই ইণ্ডিয়াত এইটো মুহূৰ্তত নাই শাহৰুখ খানে ফোন কৰিছিল ৰাজস্থান ৰয়েলছৰ অধ্যক্ষ ৰঞ্জিত বৰঠাকুৰৰ সৈতে এটা শ্বুটিং মিলাব পাৰিলে ঊনৈছ মেত গুৱাহাটীলৈ আহিব কিং খান অসম বুলি নহয় তেওঁলোকে মেচ চাবলৈ আহিব আৰু মেচৰটো লাষ্ট ইয়েৰো প্ৰীতি জিন্দা আহিছিলে এইবাৰ শ্বাহৰুখে মোৰ লগত পৰহি কথা পাতিছে কৈছে যে হিজ ট্ৰাইং ইজ বেটাৰ শ্বুটিং এটা চলি আছে শ্বুটিংটো অলপ এডজাষ্ট কৰিব পাৰে আহিব কিন্তু তেওঁৰ প্ৰগ্ৰামটো কি হয় নহয়তো আমিও কনফাৰ্ম কৰিব নোৱাৰোঁ কিন্তু মানে কথা চলি আছে বিগত বৰ্ষত কিংছ ইলেভেন পঞ্জাৱৰ খেল চাবলৈ গুৱাহাটীলৈ আহিছিল দলটোৰ অন্যতম স্বত্বাধিকাৰী প্ৰীতি জিন্দা প্ৰীতি জিন্দা এইবাৰো পোন্ধৰ মেত গুৱাহাটীলৈ অহাৰ সম্ভাৱনা আছে বুলি কয় এছ চিৰ মুৰব্বীগৰাকীয়ে যোৱা প্ৰীতি জিন্দা আহিছিলে বা বহুতে বা শ্বাহৰুখ খান আহিব বুলি কয় আহে নাই নাজানো কিন্তু তেখেতলোক আহিলেতো এটা অসম ক্ৰিকেট সন্থাৰ সন্মানৰ কথা আছে কিন্তু আমি লবিবিলাক ইমান ধুনীয়াকৈ বনালোঁ আমাক ৰাজস্থান ৰয়েলে জনাইছে যে ইণ্ডিয়াৰ ওৱান অফ দ্য বেষ্ট মানে ভি আই পি লাঞ্চ লঞ্চটো এইটো মুহূৰ্তত অসমত আছে তিনিওটা দলৰ অতিথিৰ বাবে বৰ্ষাপাৰা ষ্টেডিয়ামৰ অত্যাধুনিক কোঠাবোৰ ন ৰূপত সজাই পৰাই তুলিছে কেমেৰাত প্ৰভাস সিং আৰু অঞ্জন ডেকাৰ সৈতে বিপুল বৰ্মনৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আইপিএলৰ সপ্তদশ সংস্কৰণৰ দুখন খেল গুৱাহাটীত পোন্ধৰ মেত ৰাজস্থান ৰয়েলছ বনাম কিংছ ইলেভেন পঞ্জাৱ ঊনৈছ মেত ৰাজস্থান ৰয়েলছ বনাম কলকাতা নাইট ৰাইডাৰ্ছ দুয়োখন খেলৰ বাবে সম্পূৰ্ণৰূপে সাজু গুৱাহাটীৰ খেলপথাৰ এইবাৰৰ খেলত নিজ নিজ দলৰ খেল চাবলৈ গুৱাহাটীলৈ আহিব শ্বাহৰুখ খান আৰু প্ৰীতি জিন্দা বলিউডৰ দুই তারকাৰ গুৱাহাটী আগমনৰ সম্ভাৱনা ব্যক্ত কৰিলে এছ চিৰ সভাপতি বিধায়ক তৰংগ গগৈয়ে এইটো মুহূৰ্তত জনোৱা নাই কিন্তু আমি মাকো কওঁ যে আমি ইমান ধুনীয়াকে প্ৰিপেয়াৰ কৰি ৰাখিছোঁ লঞ্চবিলাক যদি প্ৰেজেন্টাও হয় শ্বাহৰুখ খানো হয় তেখেতে নিজে কৈ যাব যে শ্বাহৰুখ খানে কলকাতাৰ নিজৰ দুটো তেখেতৰ লঞ্চ তাতকৈ চাগে আমাৰ লঞ্চ বেছি ভাল এইটো মুহূৰ্তত বা প্ৰেজেন্টা যে পঞ্জাৱৰ যি লঞ্চ তাতকৈ চাগে বেছি ভাল কাৰণ এই কথাখিনি মই নহয় ৰেশনলজি কৰ্তৃপক্ষ টেকনলজি সিনিয়ৰ মানুহসকলে গোটেই ভাৰতত ঘূৰি আছে আহি আমাক কৈছে আপোনালোকে এবাৰ কিন্তু বহুত ভালকৈ লঞ্চ কিতাপ বনাইছে চাগে এনেকুৱা ভাল লঞ্চ গোটেই ইণ্ডিয়াত এইটো মুহূৰ্তত নাই শ্বাহৰুখ খানে ফোন কৰিছিল ৰাজস্থান ৰয়েলছৰ অধ্যক্ষ ৰঞ্জিত বৰঠাকুৰৰ সৈতে এটা শ্বুটিং মিলাব পাৰিলে ঊনৈছ মেত গুৱাহাটীলৈ আহিব কিং খান আৰু শ্বাহৰুখ খান কথা চলি আছে তেওঁলোক আহিবলৈ খুব আগ্ৰহ তেওঁলোক অসম বুলি নহয় তেওঁলোকে মেচ চাবলৈ আহিব আৰু মেচৰটো লাষ্ট ইয়েৰো প্ৰীতি জিন্দা আহিছিলে এইবাৰ শ্বাহৰুখে মোৰ লগত পৰহি কথা পাতিছে কৈছে যে হিজ ট্ৰাইং ইজ বেটাৰ শ্বুটিং এটা চলি আছে শ্বুটিংটো অলপ এডজাষ্ট কৰিব পাৰে আহিব কিন্তু তেওঁৰ প্ৰগ্ৰামটো কি হয় নহয়তো আমিও কনফাৰ্ম কৰিব নোৱাৰোঁ কিন্তু মানে কথা চলি আছে বিগত বৰ্ষত কিংছ ইলেভেন পঞ্জাৱৰ খেল চাবলৈ গুৱাহাটীলৈ আহিছিল দলটোৰ অন্যতম স্বত্বাধিকাৰী প্ৰীতি জিন্দা প্ৰীতি জিন্দা এইবাৰো পোন্ধৰ মেত গুৱাহাটীলৈ অহাৰ সম্ভাৱনা আছে বুলি কয় এছ চিৰ মুৰব্বীগৰাকীয়ে যোৱা প্ৰীতি জিন্দা আহিছিলে বা বহুতে বা শ্বাহৰুখ খান আহিব বুলি কয় আহে নাই নাজানো কিন্তু তেখেতলোক আহিলেতো এটা অসম ক্ৰিকেট সন্থাৰ সন্মানৰ কথা আছে কিন্তু আমি লবিবিলাক
ইমান ধুনীয়াকৈ বনালোঁ। আমাক ৰাজস্থান ৰয়েলে জনাইছে যে ইণ্ডিয়াৰ ওৱান অফ দ্য বেষ্ট মানে ভি আই পি লাঞ্চ লঞ্চটো এইটো মুহূৰ্তত অসমত আছে। তিনিওটা দলৰ অতিথিৰ বাবে বৰ্ষাপাৰা ষ্টেডিয়ামৰ অত্যাধুনিক কোঠাবোৰ ন ৰূপত সজাই পৰাই তুলিছে। কেমেৰাত প্ৰভাস সিং আৰু অঞ্জন ডেকাৰ সৈতে বিপুল বৰ্মনৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।